bagay. Hindi, mamam kasi. Hello everyone, hopefully you are welcome to my YouTube channel and I will be able to see you in the vlog. I will be able to see you in the vlog. Daily vlog start for you. I am going to see you in the vlog. Cute! Bye bye. I have a vlog to the head. Pani. Itiasu pan korot. Na bolle su bhat. Aji banam laha karu boilam. Daily vlog start koru koru bolle bhabu. Kintu khoda thakiye jazi start koriye dilu aru ati pora pora. Laha ko pora pani eri ko losse aru. I'm going to go to the house. Beer decoration of my boy, like a hecarone. Moe decoration look and a pahoe, moe into Aziaticase or that too. The photography my ripini, Niaque, after the cosmic video to have a hiding can a pahoe, edico temulogadi. Can a pahoe, can a pahoe, I'm not cook the ham sabote. Nelagia, say, take care of her. Aruama might not deep goose ulai. So, I'm going to go to the house. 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 My not even call up is it? We Lego, the Ami Kamaru Lego, who is a girl? Starting a video too. Hello everyone, but panic hello into video for Bulu in home. Kaibo Azuri, Aru, Tapasota, of Mojuni, my no Labote, Yama, my no, Tarbasote, Tiabonabulu Susa, Papani, Aru, my no, the podium, baby. Hey, Sarah, another video. আবেলি ভাত বা সেলেক্স তেনেকে নিদু আবেলি তা পিঠা দিউ গৰু গাকি হৈতে কেতিয়াবা কোমন বাটাৰ মিলাই দিউ তেনেকে দিউ হে কাৰণে এতিয়া পিঠা খুন্দি আছো আৰু আমাৰ মাইনক লৈছে মাই Boom.
আহি গল মিস্টার এয়া এতিয়া মোক সহায় কৰি দিব এতিয়া মই আৰু হৈ গ'ল পটককে মই চালি দিওঁ এটা পাছত আকৌ আমাৰ মান্যদ্বীপে খোজকাঢ়িবলৈ শিকিছে পুৰা ফূৰ্তি তাক এতিয়া যদি যিহেতু সি এতিয়া খোজকাঢ়িব পাৰিছে সেইবাবে তাক অকল খোজকাঢ়িবলৈ লাগে সম্পূৰ্ণ এৰি দিলে নোৱাৰে সিমান ভালকৈ অলপে যাব পাৰে এনেকৈ ধৰি দিলে পাৰে আৰু বাবা হেৰ ডেকা ল'ৰাই পেঞ্চা এইপিনে মান্যদ্বীপ ল'ৰা খোজকাঢ়িব পৰা হ'ল এইপিনে পূৰা গৈ আছে অ' সেইপিনেহে যায় বৈ বৈ মা কামো কৰি আছে ভাইটি পুৰা খোজকাত বিজি এয়া এতিয়া মিষ্টাৰহঁত কামত লাগি থকা আপোনালোকক দেখালোৱে তেওঁলোক এতিয়া গ'ল অলপ সময় হ'ল তাৰপাছতে আহিব ৰাতি বাজিব অলপ সময় এতিয়া গ'ল হাই ভিয়ন এতিয়া ৰাতি ভাত সাঁজ যোগাৰ কৰিব হ'ল আজি ভাবিছোঁ এটা আপোনালোকক ৰেচিপি দিওঁ ৰেচিপি মানে ৰেচিপি নহয় আৰু মই বনাই খোৱা ষ্টাইলত আমলেটটো আমি সদায় খাওঁৱেই কেতিয়াবা খাইতো আমনি লাগে এটা বেলেগ ষ্টাইলত খাই চাবলৈ মন নাযায়নে বাৰু আপোনালোকক মই এইদৰে কেতিয়াবা কেতিয়াবা বনাই খাওঁ কেতিয়াবা আমলেটবিলাক খাই আমনিদায়ক লাগে একেবিলাকে সদায় খাই থাকিবলৈ মন নাযায় কিন্তু এটা বেলেগ এটা সোৱাদ পাবলৈ হ'লে মোৰ নিচিনাকৈ বনাই খাব ভাল পাব ভাতৰ লগতো খাব পাৰে কেতিয়াবা চাহৰ লগতো মই খাই দিওঁ মই নাম দিছোঁ গ্ৰীণ আমলেট গতিকে চাই থাকক মই কেনেকৈ বনাওঁ যদি ভাল পায় আপোনালোকৰ ঘৰত ট্ৰাই কৰি চাব পাৰে খাবলৈ কিন্তু বিৰাট ধুনীয়া হয় গ্ৰীণ আমলেটটো বনাবৰ বাবে মই লৈছোঁ এইখিনি হৈছে মাহ প্ৰসাদ আছিলে মাহ প্ৰসাদখিনি মই চাটনি খাবৰ বাবে চাটনি বনাই লৈছিলোঁ লগতে মই তিনিখিলা পালেং পাত দি দিলোঁ সেইকাৰণে কালাৰটো গ্ৰীণ কালাৰ নিচিনা হৈ আছে এয়া এইদৰে প্ৰসাদৰ চাটনি খাই কিন্তু বিৰাট ধুনীয়া লাগে এতিয়া মই ইয়াত এটা ডিম দি লৈছোঁ ডিমটো দি ধুনীয়াকৈ গোটেইখিনি ফেটি ল'ম ইয়াত আৰু বেলেগ বস্তু একোৱেই ব্যৱহাৰ নকৰোঁ জলকীয়া দিয়াই আছে চাটনিত মই অলপ চাটনি খাবলৈ থৈ দিছোঁ আৰু অলপ এইদৰে ডিম এটা দি বনাই খাম বিৰাট টেষ্টি হয় আপোনালোকে খাই চাবচোন দেখাই আছোঁ কিদৰে বনাই আছোঁ আপোনালোকে চাই থাকক
এয়া মোৰ আমলেট তৈয়াৰ হৈ গ'ল। ইয়াৰ কালাৰটো দেখিছে নাই, ইমান ধুনীয়া কালাৰ এটা আহিছে। সেইকাৰণে মই ইয়াৰ নামটো গ্ৰীণ আমলেট দিছোঁ। খাবলৈ বিৰাট টেষ্টি হয়, আপোনালোকে বনাই খাবলৈ কিন্তু একেবাৰে নাপাহৰিব। হেল্ল' গাইজ, ভাত পানী খাই আজৰি হ'লোঁ। গ্ৰীণ আমলেট খাবলৈ বিৰাট ধুনীয়া হৈছিল। মই বাৰু আগতেও খাওঁ আৰু এতিয়া হ'ম আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি আজি ভিডিঅ'টো চাই ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ তেন্তে, বাই বাই। আকৌ এটা নতুন ব্লগৰ সৈতে লগ পাম। বাই বাই দিদিয়া, বাই বাই, বাই বাই, ঠিক আছে, বাই বাই। এয়াই আছিল কালিৰ পৰা যিহেতু আমাৰ ঘৰত বিৰাট ব্যস্ততা হৈ আছিলে, আপোনালোকে দেখিছে ভিডিঅ'ত ডেকৰেশ্যনটো হ'ল এইটোৱে, এইদৰে কৰিছে। আপোনালোকে কেনেকুৱা দেখিছে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। বাই।